এতিয়া নেথাকিব কেওয়াইসির জঞ্জাল আৰু নেথাকিব মার্জিন পেমেন্ট আৰু স্যার আপোনাৰ স্যার আৰু বৰদেউৰ কি খবৰ মাকৰ ঘৰত আছে তেওঁ ঠিকেই আছে সাগৰ আচ্ছা আচ্ছা আৰু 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 টেক্সো দিব লগা নহব আৰু আমাৰ নামো কতো নুলাব ইয়াকে কয় ডাব্বা ট্ৰেডিং কৰেক্ট ইয়াকে কয় ডাব্বা পলাল যিহেতু এখন হাতেৰে কেতিয়াও চাপৰি বজাব নোৱাৰি সেয়েহে ডাব্বা ট্ৰেডিং কৰা বা কৰোৱা দুয়োটাই আইনমতে অপৰাধ কেৱল ছেবিৰ স্বীকৃতিপ্ৰাপ্ত ষ্টক এক্সচেঞ্জতহে ট্ৰেডিং কৰিব ছেবি প্ৰত্যেক ইনভেষ্টৰৰ শক্তি